ছাগলী পালো হা ও মা আৰে ৰুকো ৰুকো একদম প্ৰথমৰ পৰা কথাখিনি কৈ আছোঁ লেট মি ইণ্ট্ৰডিউচ এয়া হ'লোঁ মই এণ্ড মোৰ বেষ্ট ফ্ৰেণ্ড আমি দুইটা এটা গভৰ্ণমেণ্ট জবৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ আমি ইমানেই ভগৱানক প্ৰে কৰিলোঁ ইমানেই মন্দিৰ গ'লোঁ ইমানেই ফুট লগালোঁ ইমানেই প্ৰসাদ খলোঁ এট দি এণ্ড উই গট দ্য জব উই ৱেৰ ছ' হেপী আমি ইমানেই পঢ়িলোঁ পঢ়ি আমাৰ মাথা বেয়া হৈ গ'লে আমাৰ কথা শুনক हम लोग साथ में पढ़ने के लिए बैठते हैं इट्स ऑलवेज लाइक रिजल्ट कब निकलेगा क्या हम पास होएंगे क्या हमें जॉब मिलेगा ये सब नहीं होता ये है जॉब मिलने के बाद जो पैसा आएगा उससे हम कहाँ जाएंगे कॉन्फिडेंस हो तो ऐसा होना चाहिए ठीक है कि जॉब भी देखिए हमने रिजल्ट बहुत अच्छा किया है हाँ वैसा भी नहीं कि गारंटी है इसका तो स्टिल ठीक है मेरा तो बेंचमार्क पे है ठीक पे है ना कि गारंटी है इसका बेंचमार्क मेरा बेंचमार्क ठीक भी नहीं है मेरा ৰিজাল্ট দিয়াৰ ৰাতিখনে আহিলে আমাৰ ঘৰত আইতা মাহী মামা চব আহি গ'ল এণ্ড মোক মিঠাই খুৱাই খুৱাই মুখখনে ফুলাই দিলে নেক্সট দিনাখন মই মোৰ বেষ্ট ফ্ৰেণ্ডক তাইৰ কেম্পাছৰ পৰা ল'ব গ'লোঁ দেন আমাৰ কথা শুনক PWD How is it feeling? unreal oh my god I can't process iman emotions mixed feelings ki korobe 21 or iman epur 2025 is the worst best sub year mor karone Above all, two best friends. god We got god PWD. PWD ami কথা পাতি পাতি উই কেম হোম এণ্ড এট দি ছেইম ডে আমি মোৰ ফেমিলিৰ লগত ৰাতি ডিনাৰ কৰিব গ'লোঁ বাবা মা মই এণ্ড পুনম এণ্ড উই ফেল্ট লাইক পুনম ইজ জাষ্ট আ পাৰ্ট অফ মাই ফেমিলি শ্বি ইজ মাই চিষ্টাৰ শ্বি ইজ মাই এল্ডাৰ চিবলিং আই জাষ্ট লাভ ইউ পুনম ইফ ইউ আৰ ৱাচিং দিছ ভিডিঅ' ইউ নো মি ছ' वेल एंड जस्ट cheers to us guys अभी 8 बज चुके हैं सुबह के एंड पूनम इज I'm leaving labor on the सूटकेस अभी हम लोग सिर्फ स्टूडेंट नहीं रहे बेस्ट विशेस टू अस I'll miss you. I'm just myself here Before leaving my home, she just wrote me a note and মই to দেখি ইমান ইমোশনাল হৈ গৈছোঁ because you know getting a friend in college life and that to যোনে তোমাৰ actually care কৰে she loves you and you just feel the friendship that's like the best thing aunty bye bye koi diok আহিম দেখিলে মৰিবই জিহাদ গৈ মাৰিম তো মইতো চিনিও পাওঁ bye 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 we'll miss you আমি শুৱালকুছি যাম বাবাই গাড়ী চাফা কৰি আছে and this is me मैंने सोचा আজি যদি শুৱালকুছিত গৈয়ে আছোঁ মই ভিডিঅ' বনাই লওঁ চলো চলতে হে শুৱালকুছি हमार आगे आगे डॉली में तो आइता हेंटी गए ऐसे यहाँ पे मैं थोड़ा चले गए ओके মোক বোলে পূজা কৰা কি কথা কোৱা হে
लोग सब जाएगा राख देखने राख চাবলৈ গৈ আছোঁ বে ইমান কি হিন্দী ওলাই আছে মোৰ या लेट्स गो লাইটটো উল্টাকৈ আহিছে जो भी हो এভৰিবডি ইজ ৰেডি আৰু মানুহ আহি আছে আমি আহি গ'লোঁ ৰাখ চাবৰ কাৰণে ठंडा माहियत बेलेग এখন গাড়ীত আহিছে अभी हम राख देखने जाएंगे वहाँ पे ठंडा माहियत रৈ আছে আমি ইয়াতে যাব লাগিব कापूर किनी আছে यहाँ पे भी कपड़ा खरीदना इज सो मैंडेटरी बना है ये देखो थॉन्सी थॉनी शी स्पीकिंग टू टायर्ड वो टायर्ड ली से और যামগে আৰু বেক হোম এতিয়া আমি ৰাখৰ পৰা বেক আহি গ'লোঁ আটা আমাৰ ঘৰ ৰখীয়া হৈ আছিল হয় না নাই আটা টোপনি মাৰিছা বুঢ়িয়া টোপনি আহিছে নেকি अभी আমি যাবলৈ লৈছোঁ উইয়াৰ্ড হেয়াৰ ষ্টাইল আই নো বাট উই আৰ লিভিং আইতা আহিছোঁ ঠিক আছে आइता इमोशनल हो जाए बात बात पे मेरा हेयर स्टाइल तेरे नाम वाला हो गया है आई नो बट छोड़ो हु केयर्स बना एट दी एंड चलो आइता बहुत ठंडा फालकुसीट मम्मी अपने पापा को देवता को लेक्चर देते हुए कि बहुत ठंडी है कपड़े पहनते रहना आता आहिसु हाँ बाय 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 इता बाय बाय फॉर अ चेंज मैं बोलना भूल गई थी आमार लगत आही আছে ধনসি थैंकफुली आही আছে और ओके ठीक আছে মই এটা বাবার গাড়ি চলোৱা চাই আছো বিকজ এই মানটো বহুত জোৰে চলাই ৰকেট বনাই লৈ যায় গাড়ীখন মাদার্স কমান্ড एक्सेप्टेड बाय बाय गुड नाइट सी यू এইটো মই সেম ব্লগতে এড কৰি দিছোঁ বাট দিছ ইজ ছানডে য'ত আমাৰ ঘৰৰ পৰা খানা দিয়া হৈছিলে চবকে বিকজ চবে কৈ আছে যোনটো আপোনাৰ ছোৱালী চাকৰি পাইছে পাৰ্টি দিয়ক পাৰ্টি দিয়ক পাৰ্টি দিয়ক এণ্ড দিছ ইজ মাই খুৰা এণ্ড হিজ লুক ষ্টাইলটো দেখাই দেচোন কি ইউনিক কৰিছা কোৱাচোন পেণ্টটো দেখাই দিয়া আকৌ অঁ সদায় থাকিব ইয়াতে আমি খানা চবৰ বুফে চিষ্টেম কৰি দিছিলোঁ এণ্ড আমাৰ আছিলে হাঁহ দেন মটন দেন মাছ মিক্স ভেজ পনীৰ এভৰিথিং এণ্ড একচুৱেলি পাৰ্টিটো গৈ থৈ ইমান ডাঙৰ হৈ গ'ল যে এইটো মানে এটা জব পোৱা পাৰ্টি নহয় একচুৱেলি বিয়াৰ পাৰ্টি যেন লগা হৈ গ'ল বাট হোৱাট এভাৰ ইট ৱাজ মাই জব কা পাৰ্টি এণ্ড উই ৱাৰ এনজয়িং আ লট বিকজ চব আমাৰ কাইণ্ড অফ ফেমিলি মেম্বাৰ্ছে আছিলে ইভেন দ' everyone was from our community or society but everyone was close to me and my family and the day was just awesome and বহুত ভাল লাগিছিলে আৰু মোৰ ইয়াতে ইমান লাজ লাগিছিলে এইটো মুভমেণ্টত মোক হেনো ক্লাবৰ ফালৰ পৰা সম্বৰ্ধনা জনোৱা হৈছিলে উইথ দিছ গামোচা এণ্ড দি বুকে এণ্ড আই ফেল্ট লাইক মই কিবা UPSC এক্সাম পাছ কৰি আহিছোঁ বাট আই জাষ্ট ক্ৰেকড ওৱান গভৰ্ণমেণ্ট এক্সাম এজ ইন PWD JEE but everyone made me feel so big and I am so happy and it just felt very special. এইটো খুৰী নিজৰ ইয়াতে প্লেট ভৰ্তি অ'কে এইফালে চাইডে আকৌ
ডিনৰ এণ্ড চৰি ডিনৰ এণ্ড আইতাহঁত যাব লৈছে আহিছা ভাল লাগিছে বাই বাই চ' আমি শ্বপিং কৰিব আহিলোঁ জানমণি যিহেতু চাকৰি পালে তাই ফাৰ্ষ্ট ডে'ৰ কাৰণে কিবা এটাতো ভাল ড্ৰেছ আপ কৰি যাব লাগিব সেইটো কাৰণে আমি শ্বপিঙত আহিলোঁ খুব ভাল লাগিলে গোটেইকেইজনে তাইৰ লগতে আমিও শ্বপিং কৰিলোঁ তাৰপাছত আমি আকৌ খাবলৈ গ'লোঁ এতিয়া যে নতুনকৈ ওলাইছে উজনিৰ এসাঁজ তাত তৃপ্তিৰে এসাঁজ থলুৱা খালোঁ বহুত ভাল লাগিছে নেক্সট আমি মাহীহঁতৰ মানে ঘৰলৈ ড্ৰপ কৰিব গৈ আছিলোঁ তেতিয়া আমি চিনাৰ্জি ৰেচিডেঞ্চি উইচ ইজ ফেমাছ ফৰ অবভিয়াছলি জুবিনদাৰ ৰেচিডেঞ্চি আমি তাতে যেতিয়া এনেকৈ পাৰ কৰি গৈ আছিলোঁ উই জাষ্ট কুডেণ্ট ৰেজিষ্ট এণ্ড আমি তাতে নামি কিনে জুবিনদাৰ বাৰ্থডে আছিলে এণ্ড আমি তাতে গ'লোঁ অলপ দেৰি থিয় হ'লোঁ তাতে নাম চলি আছিলে তাতে চবেই গান গাই আছিলে একেলগে জুবিনদাৰ ষ্টেচুও তাতে নিউলি ইনগ্ৰেট কৰা হৈছিলে আমি তাতে চালোঁ এণ্ড উই কুড ফিল জুবিনদাছ প্ৰেজেঞ্চ হি উইল নেভাৰ লিভ আৱাৰ হাৰ্ট হি উইল বি ফৰ এভাৰ ইন আৱাৰ হাৰ্ট চ' য়েছ সেইটোতে আমি আমাৰ দিনটো এণ্ড কৰিলোঁ